তোমার উখাহতে তুমি আহিলে প্রতিটপল আৰু বহুতো কার সংগীতে জিয়াই তুলিছিল এই সমূহ গীত মই একচুয়ালি জি কাম কৰো বা একচুয়ালি মজি কৰি ভাল পাও সমহৰ সমহ মই কমপ্লিটলি মই কৰিব পাৰে এতিয়া লাগে কোনে সংগীতৰ কেনভাসত ৰং বুলাইছিল এই সমূহ গীতত এণ্ড দি স্পেশালছত আজি এক নতুন পৰিবেশ নতুন হোৱাত সৰু সৰু এটা ইমোশনছে আমাক সববক বান্ধি ৰাখিছে ধৰি ৰাখিছে আৰু সৃষ্টি বোলা বস্তুটো তাৰ পৰাই হয় এণ্ড দি 24ত যুৱ প্ৰজন্মৰ এখন সিনাকি মুখ একেধাৰে গিটাৰ বাদক সুৰকাৰ সংগীত ব্যৱস্থাপক আজিকালি লেক অফ নলেজ ভালকে নিজে ভালকে গান এটা যদি শিকাৰ বা গান গোৱাৰ হেঁপাহ যদি নাথাকে অলপ জাষ্ট পইচা আছে কাম কৰিব লাগে বুলি কৈ পেলাই শ্বৰ্ট নটিচত গান এটা কৰিলে সেইটোৱে হ'ব সংগীত প্ৰযোজক তথা সংগীত পৰিচালক সংগীত শিল্পী ত্ৰিয়ন মহন্ত গান এটা কৰাটো ডাঙৰ কথা নহয় মানুহে শুনি পেলাই ভাল পোৱা নে নোপোৱা সেইটো আগতে ডিচিশ্যন মেকিং হ'বই লাগিব সংগীত সৃষ্টি হোৱা ঠাইত সংগীতৰ আঁৰৰ বহু কথা সুখ থাকিলে দুখ থাকিবই ঘাট প্ৰতিঘাটৰ মাজত চলি আছে লাইফ আজি নিশা 10 বজাত